ইটানগৰৰ পৰা উজনিলৈ সুৰাং খুৰা ডিমত মজুত কৰি বিতৰণ কৰে ভিন্ন প্ৰান্তত অৰুণাচল প্ৰদেশৰ ৰাজধানী ইটানগৰৰ পৰা নিত উজনি অসমলৈ সৰবৰাহ হৈছে ট্ৰাকে ট্ৰাকে সুৰাং মদ অৰুণাচলৰ নিৰ্জুলিত অৰুণাচলী মদ লুট কৰি এইখন বান্দৰদেৱা গেটেৰে ওলাই আহে সুৰা ভৰ্তি ট্ৰাকসমূহ বান্দৰদেৱাৰ 5x1 আৰু নিৰ্জুলিত থকা সুৰা বটলিং আৰু পেকেজিং ফেক্টৰীত ট্ৰাকসমূহত সুৰা লুট কৰি আৰক্ষী আৰু আবকাৰীক চকুত ধূলি দিবলৈ সুৰা ভৰ্তি ট্ৰাকৰ ওপৰত নুডলছ জাতীয় সামগ্ৰীৰ আদিৰে ঢাকি অনা হয় ইয়াৰ প্ৰমাণ এয়া শিৱসাগৰ জিলাৰ ডিমৌৰ দিহাজানত 845 কাৰ্টুন অবৈধ সুৰাসহ জব্দ হয় AS01NC1843 নম্বৰৰ ট্ৰাকখন জব্দ কৰে শিৱসাগৰ আৰক্ষীয়ে এইটো বস্তুটো আমাৰ এই ট্ৰাকখন আহিছিলে আপোনাৰ হেৰি বান্দৰদোৱা পৰা তাৰমানে ভাৰমতীত তাহাঁতি ড্ৰাইভাৰ চেঞ্জ কৰিছে অৰিজিনেল ড্ৰাইভাৰজন অনা নাই ট্ৰাকখনৰ আমি সোধা পাছত গম পালোঁ বান্দৰদোৱাৰ পৰা আনিছে বিয়েৰে আনিছে দুটা বিয়েৰৰ বিয়েৰ আনিছে এটা হৈছে কিং ফিছাৰ আৰু এটা হৈছে টুবো কিং ফিছাৰ আনিছিলে 450 কাৰ্টুনছ মানে টোটেল আছিলে 10,080টা কেন বিয়েৰ আছিলে আৰু টুবোটো আছিলে আপোনাৰ 395 কাৰ্টুনছ সেইটো আধা লিটাৰ কেনৰে হয় 9,480টা এইখিনি আমি পাই কিন্তু তাৰ সিহঁতি কনচিল কৰি আনিছিলে মানে আগপিনে এইটো কি মিমি নুডলছৰ লৈ পেলাই গাড়ীখনৰ পিছপিনে মানে কাভাৰ কৰি আনিছে এইটো আমি খবৰ নাপালে সেইটো চেকিঙত পটককৈ মানে ওলোৱা দিগদাৰী আছিলে কনচিল কৰি আনিছিলে তো সেইখিনি পাই পেলাই আমি ডিমৌ থানাৰ তেখেতসকলৰ OCA সিজ কৰি পেলাই থানাত দেখি পেলাই আমাৰ তাতে কোনো কাগজ পত্ৰ নাই জব্দকৃত সুৰা ভৰ্তি ট্ৰাকখনৰ গৰাকী গুৱাহাটী বেলতলাৰ নজৰুল আলী ইয়াৰ উপৰিও বিগত 24 এপ্ৰিলত লখিমপুৰ জিলাৰ পথালী পাহাৰত অসমলৈ সৰবৰাহ কৰা প্ৰায় 1 কোটি টকাৰ মূল্যৰ অৰুণাচলী সুৰা আৰক্ষীয়ে জব্দ কৰে চিমেণ্টৰ বস্তাৰে থাকি NL01L6599 নম্বৰৰ ট্ৰাকত অনা হৈছিল সুৰাখিনি উল্লেখযোগ্য যে অৰুণাচলৰ বান্দৰদেৱাত শিৱাজী গুপ্তাৰ আছে সুৰা বটলিং আৰু পেকেজিং ফেক্টৰী ঠিক একেদৰেই এইখন অসম অৰুণাচল সীমান্তৰ মূল গেটৰ পৰা 5 কিলোমিটাৰ দূৰৰ 5x1 আৰু নিৰ্জুলিতো আছে গুপ্তাৰ প্লাণ্ট এই প্লাণ্টৰ পৰা অৰুণাচলৰ বিভিন্ন স্থানলৈ যাবৰ বাবে ব্যৱহাৰ কৰিব লাগে অসমৰ পথ আৰু ইয়াৰে সুবিধা লৈছে সুৰা মাফিয়াই য'ত শীৰ্ষত আছে হাজৰিকা উপাধিৰ উজনিৰ কুখ্যাত সুৰা মাফিয়া বান্দৰদেৱাৰ পৰা আহি এইটো হাৰমতীৰ আবকাৰীৰ কাৰ্যালয় প্ৰকৃততে ইয়াতে চোৰাং সুৰা জব্দ কৰিব পাৰে যদিও মানুহ নথকাৰ অচিলা আবকাৰী উল্লেখযোগ্য যে অসম অৰুণাচল হাৰমতি হৈ অৰুণাচলৰ লগতে অসমৰ বিভিন্ন স্থানলৈ নিয়া সুৰাৰ অবৈধ সৰবৰাহ ৰোধ কৰাৰ ক্ষেত্ৰত হাৰমতি আবকাৰী বিভাগৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে কিন্তু আবকাৰী পৰিদৰ্শক দিগন্ত ডেকাৰ লগতে 3গৰাকী হাবিলদাৰ 2গৰাকী কনিষ্টবলক লৈ ভাড়াঘৰতে চলাই আছে কাৰ্যালয় এই ক্ষেত্ৰত লখিমপুৰ জিলা আবকাৰী অধীক্ষক ৰাজু মহন্তই গুৰুত্ব দিয়া নাই হয় এইটোৱেই হৈছে অৰুণাচল প্ৰদেশৰ পৰা অসমলৈ যোৱা মুখ্য প্ৰৱেশ পথ আৰু মোৰ পৰা ঠিক 20 মিটাৰ দূৰৈতে আছে এটা চেক পইণ্ট য'ত দৈনন্দিন 24 ঘণ্টাই দিনে নিশাই ইয়াতে চেক কৰি থাকে তাৰ পাছতো কেনেদৰে সৰবৰাহ হয় দৈনিক শ ট্ৰাক অৰুণাচলী ফুৰা অসমলৈ মই মোৰ ভিডিঅ' সহযোগী ৰণটোক মই সেই পৰিৱেশ দেখুৱাবলৈ আহ্বান জনাম এই মুহূৰ্ততো অব্যাহত আছে সাংঘাতিক ধৰণে চেক অৰুণাচল প্ৰদেশত প্ৰৱেশ অথবা অৰুণাচল প্ৰদেশৰ পৰা বাহিৰলৈ যোৱা এই চেক পইণ্টত কেৱল ইমানেই নহয় শেহতীয়াকৈ বগীবিল দলঙক অৰুণাচলী সুৰা সৰবৰাহ কৰিডৰ হিচাপে ব্যৱহাৰ কৰা হৈছে যদিও চিলাপথাৰ হৈ অৰুণাচলৰ পাছিঘাটলৈ যোৱা পথত নাই আবকাৰীৰ কাৰ্যালয় তদুপৰি তিনিচুকীয়া হৈ ৰঙিয়ালৈ সৰবৰাহ হোৱা সুৰা ডিব্ৰুগড় বৰবৰুৱা অঞ্চলৰ পৰা পথ নিৰ্দেশনা উলংঘা কৰি শিৱসাগৰ যোৰহাট দিশে দিশ সলনি কৰি সৰবৰাহ কৰি আহিছে উজনি অসমত এতিয়া অৰুণাচলী সুৰাৰ ৰমৰমীয়া বেহা অৰুণাচল প্ৰদেশৰ নিৰ্জুলি 5x1 আৰু বান্দৰদেৱাৰ পৰা নিতৌ সৰবৰাহ হৈ আহিছে কোটি কোটি টকাৰ অৰুণাচলী সুৰা
বগীবিল দলং আৰু কলিয়াভোমৰা দলঙক কৰিডৰ হিচাপে ব্যৱহাৰ কৰি উজনিলৈ নিতৌ সৰবৰাহ হৈ আহিছে কোটি কোটি টকাৰ এই অৰুণাচলী সুৰা। আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে আবকাৰী বিভাগ, আৰক্ষী আৰু চিণ্ডিকেট চক্ৰৰ হতামি তিৰালিৰ বাবেই কোটি কোটি টকাৰ ৰাজহ ক্ষতি হৈ আহিছে অসম চৰকাৰৰ। অসমত সুৰাৰ দাম বৃদ্ধিৰ পিছত চাহিদা বৃদ্ধি পাইছে অৰুণাচলী সুৰাৰ। সমান্তৰালভাৱে সক্ৰিয় হৈছে সুৰা মাফিয়া, পকেট গৰম হৈছে আবকাৰী বিষয়াৰ। ব্যুৰো ৰিপৰ্ট, ভিজন প্ৰাগ।